সমষ্টি পুনৰনিৰ্ধাৰণ কৰিব বিচাৰিছে অসম চৰকাৰে। কেন্দ্ৰক সমষ্টি পুনৰনিৰ্ধাৰণৰ কাম আগবঢ়াবলৈ অনুৰোধ। সমষ্টি পুনৰনিৰ্ধাৰণ হলে কি কি সমষ্টি থাকিব, কোনকেইটা সমষ্টি নোহোৱা হ'ব। জম্মু কাশ্মীৰৰ সৈতে একে সময়তেই অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰৰ সৈতে অসমৰ সমষ্টি পুনৰনিৰ্ধাৰণ হ'বলগীয়া আছিল। সমষ্টি পুনৰনিৰ্ধাৰণৰ বাবে আয়োগ গঠন হোৱাৰ পিছতো ৰাজনৈতিক আৰু আইন শৃংখলাজনিত কাৰণত অসমৰ সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হোৱা নাছিল। কিন্তু উত্তৰ পূৰ্বাঞ্চলৰ সমষ্টি পুনৰনিৰ্ধাৰণৰ বিষয়টো উচ্চতম ন্যায়ালয়ৰ মজিয়া পোৱাৰ পাছতেই সমষ্টি পুনৰনিৰ্ধাৰণৰ সপক্ষত অসম চৰকাৰ। এতিয়া যদি সমষ্টি পুনৰনিৰ্ধাৰণ হয় তেতিয়া সাল সলনি হ'ব ক'ত? ND24ৰ হাতত এক্সক্লুচিভ তথ্য। 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অসমৰ সমষ্টি পুনৰনিৰ্ধাৰণৰ পক্ষত অসম চৰকাৰ যিহেতু আছেই, সেই অনুসৰি সমষ্টি পুনৰনিৰ্ধাৰণ হ'লে বিলুপ্তি ঘটিব মঙলদৈ লোকসভা সমষ্টিৰ। জন্ম হ'ব ওদালগুৰি নামেৰে এটা নতুন লোকসভা সমষ্টিৰ। মঙলদৈ লোকসভা সমষ্টি বিলুপ্তি ঘটি সমষ্টি পুনৰনিৰ্ধাৰণৰ অধীনত যদি ওদালগুৰি সমষ্টিৰ জন্ম হয় তেন্তে উক্ত সমষ্টিটোৰ অন্তৰ্ভুক্ত হ'ব 7টা বিধানসভা সমষ্টি। সেইকেইটা হ'ল বাক্সা, তামোলপুৰ, গুৰেশ্বৰ, ভেৰগাঁও, টংলা, ওদালগুৰি আৰু মাজবাট। ইয়াৰ বিপৰীতে মঙলদৈ, চিপাঝাৰ, ৰঙিয়া সমষ্টি অন্তৰ্ভুক্ত হ'ব তেজপুৰ লোকসভা সমষ্টিত। একেদৰে পূৰ্বে মঙলদৈ লোকসভা সমষ্টিৰ অন্তৰ্গত নলবাৰী বিধানসভা সমষ্টি অন্তৰ্ভুক্ত হ'ব বৰপেটা লোকসভা সমষ্টিত। আনহাতে পূৰ্বে যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত সোণাৰী বিধানসভা সমষ্টি ডিব্ৰুগড়লৈ যোৱাৰ সম্ভাৱনা আছে। মুঠৰ ওপৰত সমষ্টি পুনৰনিৰ্ধাৰণ হ'লেই আউল লাগিব বহু ৰাজনৈতিক নেতাৰ অংকত। সংকট নামি আহিব বহু ৰাজনৈতিক নেতাৰ কেৰিয়াৰলৈও। ভিডিঅ' জাৰ্নেলিষ্ট যতীন বৰাৰ সৈতে প্ৰাঞ্জল বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।